हो जन्म जन्म की खोज बताए, राम से चल के राम पे आए। प्रेम कोई हम और न जाने, राम से रूठे राम से माने। एक है चंदन एक है पानी, राम सिया राम जय जय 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 राम। मैं बंधु मैं गम नेपाल किया एक गान तो खुना लगे लगे एकदम मनर भीतर पा भक्ति भाव এটা জাগি উঠেবি। এটু অকল তোৰ ক্ষেত্ৰতে প্ৰযোজ্য নহয়, ভাৰতবৰ্ষত যিমান মানুহ আছে সকলোবিলাক মানুহে এই গানটো শুনা লগে লগে অটোমেটিকলি ভক্তি ভাৱটো জাগিয়ে যায়। বন্ধু মই এটা কথা বুজি পোৱা নাই, ভগৱান ৰাম সঁচাকৈ আমাৰ ভাৰতবৰ্ষত আছিল নে? এই কথাটোৰ ওপৰত আচলতে বহুত বেছি বিতৰ্ক হৈ যায়, কিন্তু এইটো কথা তই মোক সুধি লাভ নাই। এইটো কথা তই তোৰ নিজৰ অন্তৰাত্মাক সুধ, তই নিজে গম পাবি। उत्तरटू तोर अंतर आत्मार पर निजे निजे उलाय आइबो। ए अंतर आत्मा कत आसा तुमी? जते तुमी नाथाका किया अनति पलमे मोर ओसरले आहा आर एटा वस्तु कन्फर्म करि दिया कि भगवान राम हसाके आमार भारतवर्षत आसिल ने नाय। इबो बेलेग धरने निजे अंतर आत्माक मातिसे देई। आ मातिसु मोर निजे अंतर आत्माक मातिसु, तोर अंतर आत्माक माता नाय हय। हि जते आसे मोर ओसरले आहिबो लागिबो, कारण मोर अंतर आत्माय मोर कथा हुनिबो लागिबो। যদি তোৰ অন্তৰাত্মাই তোৰ কথা নুশুনে তেতিয়াহ'লে তই কিডাল কৰিবি? মই কি কৰিম কি নকৰিম সেইটো সোধ। মোৰ অন্তৰাত্মাই মোৰ যদি কথা নুশুনে মই মোৰ অন্তৰাত্মাক শাস্তি দিম, টৰ্চাৰ কৰিম টৰ্চাৰ, আৰু একদম পুৰা মানসিকভাৱে অত্যাচাৰ কৰিম। তাৰপিছত মই খাব চাব নিদিম আৰু বহুত কিবা কৰিম, গম পাইছা নাই? তই ইমান ইণ্টেনশ্যন কৰিব ভবাই নাছিলোঁ, তই নিজৰ অন্তৰাত্মাক ইমান কষ্ট দিব পাৰিবি নে? কিয় নাই? যদি সি মোৰ অন্তৰাত্মা হয় তেতিয়াহ'লে মোৰ কথা শুনিব লাগিব, যদি নুশুনে তেতিয়াহ'লে সি মোৰ লগত থাকি একো লাভ নাই। পিছে বন্ধু তোৰ অন্তৰাত্মাই যদি তোক এৰি পিনে গুচি যায় নহয় তেতিয়াহ'লে তই এইখন পৃথিৱীৰ বাসিন্দা হৈ নাথাক, তই হিপুৰি যাবিগে। আ তাকিতে কৈছা মই হিপুৰি যামগে, আৰু হিপুৰি গৈ পিনে মোৰ অন্তৰাত্মা ৰামৰ লগত বিলীন হৈ যাব। পাতিকৰা ভেলে একদম এটা প্ৰশ্ন উত্তৰ দেচোন। তই এখন স্কুলৰ মাষ্টাৰ নেকি? মই যে তোক প্ৰশ্ন উত্তৰ দি থাকিব লাগে। আবে নহয় বে, মই তোক ইনে প্ৰশ্ন এটা সুধিম বুলি ভাবিছো, মানে তোৰ সাধাৰণ জ্ঞানটো কিমান আছে সেইটো মই জানিবলৈ চেষ্টা কৰিম বুলি ভাবিছো। অ সাধাৰণ জ্ঞানৰ বিষয়ে তই জানি পিনে কিডাল কৰিবি? নিউজ পেপাৰ লিখিবি নে বাতৰি দিবি? নিজকে খুব ডাঙৰ সুপাৰষ্টাৰ বুলি ভাবিছা নেকি? তোৰ সাধাৰণ জ্ঞানৰ বিষয়ে জানিবলৈ কাৰণে মানে নিউজ পেপাৰ কিনিব বা বাতৰি চাব একো দৰকাৰ পৰা নাই, আমি ইনে মানে টেষ্ট কৰিব বিচাৰিছো। টেষ্ট বাবা বহুত কি দিব বিচাৰিছা? ঠিক আছে তেতিয়াহ'লে কচোন, তোৰ পেটটো যেতিয়া খালী হৈ থাকে নহয় তই কিমানটা কল খাব পাৰিবি? পেটটো যদি খালী হৈ থাকে তেতিয়াহ'লে কিমানটা কল খাব পাৰিম? মই 6টা কলটো একদম পুৰা আৰামছে খাই দিব পাৰিম। খালী পেটত মই 6টা কল একদম আৰামছে খাই দিব পাৰিম। তোৰ উত্তৰটো ভুল হৈ যাব বন্ধু, কাৰণ প্ৰথম কলটো খাই দিয়াৰ লগে লগে তোৰ পেটটোনো ক'ত খালী হৈ থাকিলে? তোৰ পেটটো খালী হৈ নাথাকিব নহয়, গতিকে খালী পেটত তই অকল এটা কলহে খাব পাৰিবি। মই কেছটো বুজি নাপালো বে, খালী পেটত মই 6টা আৰামছে খাই দিব পাৰিম মানে পেটটো খালী হৈ নাথাকিলে মানে তই কি কথা ক'ব বিচাৰিছ মই ধৰিব পৰা নাই। আৰে বন্ধু তো কেসটো বুঝি পা নাই, ইয়াৰ প্ৰশ্নটো কি? ই হুদিছে কি খালি পেটত তই কেটা কল খাব পাৰিবি? তই কলি 6টা। চা যেতিয়া তোৰ পেটটো খালি হৈ আছে তাৰমানে তোৰ পেটত একো নাই। যেতিয়া তই প্ৰথম কলটো খাই দিলি নহয়, খাই দিয়াৰ লগে লগে তোৰ পেটত কিবা এটা সোমালে নাই, তেতিয়া তোৰ পেটটো খালি হৈ নাথাকিলে নহয়, গতিকে তই খালি পেটত অকল এটাহে খাব পাৰিবি। কেসটো গম পাইছনে? এতিয়াই বুজি পাইছো, তাৰমানে এইটো একদম পাক লগোৱা পথ নহয় না। এ জমনি কথা এটা কলি দেই, এইটো মই বেলেগৰ ওপৰত ব্যৱহাৰ কৰিব লাগিব, মই ৰমেনৰ ওপৰত ব্যৱহাৰ কৰোঁ। আৰে মানে তাৰমানে এটা প্ৰশ্ন এটা দেচোন। দে হুত কি সুধিব বিচাৰিছ? এই কচোন তই খালী পেটত কেইটা কল খাব পাৰিবি? 4টামান খাব পাৰিম। দেই তই যদি 6টা কল খাব পাৰিম বুলি ক'লিহেঁতেন নহয় তেতিয়াহ'লে বৰ ধুনীয়া জক এটা ক'ব পাৰিলেহেঁতেন জানানে? কিয় তহঁতি হাঁহিলি যে? নহয় তাৰমানে তই বৰ ধুনীয়া মানসিকতা লৈ পিনে এটা জোক কম বুলি ভাবিছিলি, কিন্তু তোৰ জোকটো হৈ নুঠিল, কাৰণ ৰমেনৰ মূৰ্খামি কাৰণে তোৰ জোকটো হৈ নুঠিল, হয় নাই? ৰমেনে যদি 6 বুলি ক'লেহেঁতেন তেতিয়া তই ধুনীয়াকৈ জোকটো ক'ব পাৰিলেহেঁতেন, কিন্তু সি নক'লে, গতিকে ৰমেন কিমান মূৰ্খ সেইটো কাৰণে মই আহিছোঁ। ৰমেন নাথাকে বহুত মূৰ্খ, সি 6 বুলি কৈ দিলে মই ধুনীয়াকৈ জোকটো কৈ দিব পাৰিলেহেঁতেন না। ঘণ্টি বাজি গ'ল আৰু এতিয়া ছাৰ আহিব। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? আমাৰ খবৰ ভালেই। বাৰু ঠিক আছে, আজি আমি এটা বহুত গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিব লাগিব, গতিকে ৰমেন তই ফেলা। ৰমেন কি চিন্তা কৰি আছ? আহ সোনকালে। বাৰু ঠিক আছে, আজি তই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ৰচনা গাই শুনাব লাগিব। আজি তো ৰচনা বিষয়টো হইছে নতুনকৈ যে এখন সিনেমা ৰিলিজ হইছে বাহুবলীৰ যোনটো এক্টৰ আছে হি যে কৰিছে এই বাহুবলী ৰামায়ণ বুলি এইখনৰ বিষয়টো মোক কচোন। বাহুবলী এক্টৰে কৰাখনৰ নাম বাহুবলী ৰামায়ণ নহয় নহয়। সৰি দে মোৰ কাণ ভুল হৈ গ'ল। এই ৰামায়ণখন যোনখন মানে নতুনকে কিবা ৰামায়ণ এখন কৰিছে সেইখনৰ বিষয়টো কচোন। আৰু এখন ৰামায়ণো নহয়, সেই সিনেমাখনৰ নাম হৈছে আদি পুৰুষ। এই ৰচোন ৰ এখন তো ৰামায়ণৰ ওপৰতে বনাইছে, তই যে আদি পুৰুষ বুলি কলি সেইখনৰ নাম ৰামায়ণ নহয় নেকি? নহয় ছাৰ, এখন ৰামায়ণ নহয়। ৰামায়ণ এখন হ'বই নোৱাৰে, আদি পুৰুষ নাম দিছে নহয়, সেইখন আদি পুৰুষে হয়, সেইখন ৰামায়ণ নহয়। এ হয় নেকি? মই আকৌ শুনিছিলো সেইখন কিবা ৰামায়ণে হয় বুলি, ৰাম আছে, সীতা আছে, লক্ষ্মণ আছে, চব আছে। চিনেমা এখনত যেনেকৈ চৰিত্ৰ থাকে নহয়, ঠিক তেনেকৈ এইখন চিনেমাতো চৰিত্ৰ আছে, যোনকেইটা চৰিত্ৰৰ নাম ৰাম, সীতা, লক্ষ্মণ, হনুমান সেনেকৈ আছে ছাৰ। এই হয় নেকি? মই আকৌ ৰামায়ণ বুলিয়ে ভাবি আছিলো, তই ভালকৈ বুজাই পিনে কচোন। নমস্কাৰ বন্ধু বান্ধৱসকল, মোৰ নাম ৰমেন তামলী। আজি চাই মোক যোনটো বিষয় ওপৰত ৰচনা গাই শুনাব দিছে, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, কাৰণ বৰ্তমান গোটেই ভাৰতবৰ্ষত এই বিষয়টোৰ ওপৰতে চৰ্চা চলি আছে। আৰু এই বিষয়টো হৈছে নতুনকৈ এখন চিনেমা ৰিলিজ কৰা হৈছে, যিখন চিনেমাৰ নাম আদি পুৰুষ হয়। বহুতে ৰামায়ণৰ এটা ভাগ বুলি কৈছে, এটা অংশ বুলি কৈছে, কিন্তু আচলতে এখন ৰামায়ণ নহয়, কাৰণ ৰামায়ণ এখন কোনো পধ্যে হ'বই নোৱাৰে। আপোনালোকে মোৰ কথাটো বিশ্বাস কৰিবলৈ কাৰণে টান পাইছে, গতিকে সবতছে প্ৰথমতে আপুনি এটা ভিডিঅ' চাই লওক। সৰু এই যোনটো ভিডিঅ'টো আছে নহয়, তাত সকলোবিলাক বস্তু স্পষ্ট হৈ আছে। চবতছে প্ৰথম কথাটো হৈছে আমি দাড়ি থকা ৰাম দেখা নাছিলোঁ, কিন্তু এইখন চিনেমাত দাড়ি থকা ৰাম দেখুওৱা হৈছে। ঠিক আছে, ৰামৰ দাড়ি আছে, আৰু ৰাম যিহেতু বনবাসত আছে, বনবাসত থকাৰ পিছতো তেখেতে ধুনীয়াকৈ খৰম এযোৰ পিন্ধি আছে, তাৰমানে চেণ্ডেল এযোৰ ধুনীয়াকৈ পিন্ধি আছে, আৰু সেইযোৰ চেণ্ডেল পিন্ধি পিনে য'তে ত'তে ঘূৰি ফুৰি আছে, আপোনালোকে দেখা পাইছে। চবতছে প্ৰথমতে চিনেমাখন যেতিয়া আৰম্ভ হয় নহয়, তেতিয়া আপোনাৰ ৰামে জল সমাধি লৈ থাকে, একদম জল সমাধি। সেইটো বাৰু মহাভাৰতত দুৰ্যোধনে লৈছিল, কিন্তু ৰামে যে জল সমাধি লৈছিল সেইটো কথা আমি গম পোৱা নাছিলোঁ, কিন্তু এখনত দেখাই দিছে জল সমাধি লৈছে। ঠিক আছে, আমি বিশ্বাস কৰি লৈছোঁ দেই, জল সমাধি লৈছে, কিন্তু ৰামে বনবাসত যে এনেকুৱা ড্ৰেছ এটা পিন্ধিছে সেইটোৱে মই ধৰিব নোৱাৰিলোঁ। কাৰণ ৰামে যেতিয়া বনবাস কৰি আছিল নহয়, তেতিয়া ঋষি মুনি নিচিনা হৈছিল, ধুতি পিন্ধি আছিল, ৰামে গেৰুৱা ৰঙৰ আপোনাৰ ধুতি পিন্ধিছিল, আৰু সৰু এখন কাপোৰ এখন মাৰি আছিল, আৰু তেখেতৰ যোনখিনি চুলিখিনি আছিল নহয়, চুলিখিনি একদম পুৰা ঋষিৰ নিচিনা হৈ গৈছিল, কাৰণ বনবাসত আছিল আৰু খালী ভৰিৰে আছিল, সেইটো আমি সকলোবিলাকে জানো। দুই নম্বৰ কথাটো হৈছিল ৰাৱণে যেতিয়া সীতা হৰণ কৰিব আহিছিল নহয়, তেতিয়া পুষ্পক বিমানত আহিছিল, কিন্তু এইখন চিনেমাত আপোনাৰ পুষ্পক বিমান আপোনালোকে দেখা নাপায়। এইখন চিনেমাত আপুনি একদম আধুনিক ড্ৰেগন দেখা পাব, তাৰমানে গেম অফ থ্ৰনছখন আপোনালোকে চাইছিল নহয়, গেম অফ থ্ৰনছত মাদাৰ অফ ড্ৰেগনছৰ লগত এটা ড্ৰেগন এটা আছে যে সি যেনেকৈ খোজকাঢ়ে, একদম পুৰা খেটেক খোজকাঢ়ে যে, সেনেকৈ খোজকঢ়া এটা ডাঙৰ বাদুলি এটা আছিল, বাদুলি বনাই দিছে, তাৰমানে ৰাৱণে বাদুলি এটাৰ ওপৰত উৰি আহিছিল, আৰু সেইটোতে একদম পুৰা সীতাক হৰি পিনে লৈ গৈছিল, আৰু সেইটো সময়ত একদম পুৰা জটায়ু পক্ষী একদম আহি পিনে একদম আক্ৰমণ কৰিছিল, যোনটো বস্তু ৰামে দেখা পাইছিল দেই, কিন্তু আগৰ ৰামায়ণত ৰামে দেখাই পোৱা নাছিল, ৰামে গমেই নাপায় সীতাক কোনে কেতিয়া লৈ গৈছিল। কিন্তু এইটো ৰামায়ণত আপুনি যোনটো দেখিছে, চৰি ৰামায়ণ নহয় দেই, এইটো আদি পুৰুষত আপোনালোকে দেখা পাব কি একদম পুৰা দাড়ি থকা যোনটো ৰামটো আছে, সি একদম পিছে দৌৰি চাই গৈ আছে, ওপৰত একদম ৰাৱণে কাজিয়া লাগি আছে, কাজিয়া লাগি একদম পুৰা এই হেৰিটোৰ লগত, জটায়ুৰ লগত একদম পুৰা কাজিয়া লাগি পিনে জটায়ু একদম পুৰা হেৰিটো কাটি দিছে, কাটি পিনে একদম তাৰপিছত সীতাক হৰি পিনে লৈ গৈছে। ৰামে গম পাইছে কি ৰাৱণে সীতাক লৈ গৈছে, তেতিয়াই গম পাই গৈছে, ভাবি চাওক। আপুনি যেতিয়া হিতা খৰি পিনে লৈ যায় সোণৰ অলংকাৰ, ইয়াত আপোনালোকে সোণৰ অলংকাৰ দেখা নাপায়। ইয়াত আপোনালোকে দেখা পাব KGF চিনেমাখনৰ যেনেকৈ একদম পুৰা ডাঙৰ একদম হেৰি আছিল, একদম কলা কলা বিল্ডিং আছিল, সেনেকুৱা আপোনালোকে বিল্ডিং দেখা পাব যোনবিলাকৰ ৰংটো কলা হয়, সোণালী নহয়। তাৰমানে এইখন যোনখন আপোনাৰ বনাইছে নহয়, তাত আপোনাৰ সোণৰ লংকা নাই, তাত আপোনাৰ আছে কয়লাৰ একদম লংকা, কলা লংকা। এইটোৱে নহয়, আমি ব্ৰহ্মাক সদায় তিনিটা মূৰতে দেখা পাইছোঁ। যেতিয়াৰ পৰা আমি একদম ধাৰ্মিক অনুষ্ঠানবিলাক চাইছোঁ, আমি ব্ৰহ্মাক সদায় তিনিটা মূৰতে দেখা পাইছোঁ। কিন্তু ইয়াত আপোনাৰ ব্ৰহ্মা অকল এটা মূৰ আছে, কাৰণ বাকীকেইটা মূৰ ৰাৱণক দি দিয়া হৈছে। আৰু ৰাৱণৰ ইমানেই মূৰ বাঢ়ি গৈছে কি ৰাৱণে ছাইডত আপোনাৰ মূৰকেইটা থ'ব পৰা নাই, ওপৰত আপোনাৰ থৈ দিছে। তাৰমানে ডাবল ডেকাৰ বাছৰ নিচিনা ওপৰত মূৰকেইটা আছে, আপোনালোকে দেখা পাব। তাৰপিছত ৰামে যেতিয়া সুগ্ৰীবৰ ওচৰত যায়, সুগ্ৰীবৰ ওচৰত যাই পিনে একদম পুৰা সহায় বিচাৰে, তেতিয়া আপোনালোকে দেখা পাব কি সুগ্ৰীৱ টুবি যোনবিলাক আছে নহয়, সকলোবিলাক আপোনাৰ ৰাইজ অফ দ্য প্লেনেট অফ এপছ চাইছেনে? ৰাইজ অফ দ্য প্লেনেট অফ এপছত যেনেকুৱা একদম পুৰা একদম চিম্পাঞ্জীৰ নিচিনা আছে, গোটেইবিলাক আপোনাৰ চিম্পাঞ্জীয়ে বনাই দিছে। আৰু একদম পুৰা ৰাইজ অফ দ্য প্লেনেট অফ এপছৰ যোনটো একদম কপি মাৰি মেলি একদম সুগ্ৰীৱ আৰু বালি আপোনাৰ কাজিয়া দেখাইছে। আৰু তাৰপৰি যেতিয়া কাজিয়াবিলাক হয় নহয়, তেতিয়া আপোনালোকে এনেকুৱা অনুভৱ হ'ব কি আপোনালোকে চিনেমা চাই থকা নাই, আপোনালোকে কাৰ্টুন এখন চাই আছে। তাৰপৰি চিনেমাখনত যোনটো কষ্টিউম ডিজাইন কৰিছে নহয়, একদম সাংঘাতিক কষ্টিউম ডিজাইন কৰিছে। মুঠতে ৰাৱণহঁতৰ আপোনালোকে ড্ৰেছ দেখাৰ লগে লগে এনেকুৱা লাগিব কি ফেশ্বন শ্ব' এটা চলি আছে। আগৰ দিনৰ আপোনাৰ সোণৰ অলংকাৰ চলংকাৰ একো নাই, মুকুট চুকুট এইবিলাক একোৱেই নাই, সেইবিলাক আপোনালোকে দেখা নাপায়। একদম টোটেল ফেশ্বন শ্ব' এটা দেখিব। তাৰমানে ইংলিছ চিনেমাবিলাকৰ আপোনাৰ গেম অফ থ্ৰ'নছখন যেতিয়া চাইছে নহয়, তাত তেতিয়া আপোনাৰ এই ক্ৰ'জবিলাক যে থাকে, একদম কলা কলা পূৰা হেৰি যে পিন্ধে যে, একদম পূৰা এই হেৰি জন স্ন' যে আছিল যে, জন স্ন' সিহঁতি ক্ৰ'জ যেতিয়া আছিল এনেকুৱা কলা নিচিনা ড্ৰেছ পিন্ধে যে, সেনেকুৱা ড্ৰেছবিলাক পিন্ধাই দিছে। মুঠতে একদম তামাম মডাৰ্ণ, মানে ৰামায়ণ বুলি মই আপোনাক কৈছোঁ, আধুনিক ৰামায়ণ। সেইটো কাৰণে নামটো আপোনাৰ দি দিছে আদি পুৰুষ, ঠিক আছে? আধুনিক একদম, গোটেই একদম আধুনিক। গতিকে আপোনালোকে যদি ভক্তিমূলক আপোনালোকে ভাবিছে কি ভক্তিমূলক হিচাপে আপোনালোকে ৰামায়ণ এখন চাব গৈছে বুলি, সেইটো আপোনালোকৰ ভুল ধাৰণা। আপোনালোকে যদি ইনে এণ্টাৰটেইনমেণ্ট হিচাপে কাৰ্টুন চিনেমা এখন চাব গৈছে বুলি ভাবিছে, ইনে আৰু কাৰ্টুন এখন চাব যাম বুলি ভাবিছে, তেতিয়াহ'লে এখন চাব পাৰে। কিন্তু ভক্তিমূলক হিচাপে এখন চিনেমা চাব গৈ লাভ নাই। আপোনাৰ গোটেই ৰামায়ণখন উল্টা পুল্টা কৰি দিছে। আপোনালোকে যদি ল'ৰা ছোৱালীক লৈ যায়, সিহঁতে কি শিকিব মই গম নাপাওঁ। তাতকৈ ৰামানন্দ সাগৰ আপোনালোকে ইউটিউবত ৰামায়ণখন চাই ল'ব, বহুত জ্ঞান তাতে পাই যাব। এইখন চিনেমা চাই একো লাভ নাই, একদম টোটেল ফকটীয়া চিনেমা বনাইছে। পিছে এটা কথা, আমি আমাৰ ইতিহাস কেতিয়াও পাহৰি যাব নোৱাৰোঁ, কথাটো গম পাইছেনে? মেঘনাথত যোনটো দেখাইছে নহয়, তামাম চালিয়া মেঘনাথ আনিছে, মানে গোটেই গাত তাৰ টেটু লাগি আছে, বুজিছে নাই? এতিয়া সেই টেটুটো কোনে বনাইছে সেইটোৱে মই ধৰিব পৰা নাই, কাৰণ টেটুটো আগৰ দিনত নাছিল। কিন্তু হ'ব পাৰে আগৰ দিনত থাকিও পায়। টেটু নতুন নতুন একদম পূৰা চেলুন খুলি পিনে থৈ দিছিল। মেঘনাথে কৈছিল মোক একদম পূৰা চালিয়া টেটু এটা বনাই দিয়া একদম, তাৰপিছত একদম পনী তেল একদম চুলি, মানে নক'ব, মানে সাংঘাতিক চালিয়া লাগিছে। মানে এখন চিনেমা যদি আপুনি চাব যায় নহয়, তেতিয়াহ'লে মানে আপোনাৰ পইচা যে এনেই নষ্ট হ'ব, এইটো একদম পুৰা 100% খাটাং মই আপোনালোকক কৈ দিছোঁ। তাতকৈ আপোনালোকে এটা কাম কৰিব, অসমীয়া চিনেমা চাওক, শ্ৰী ৰঘুপতিখন চাওক, বহুত সুন্দৰ চিনেমা বনাইছে। আপোনালোকৰ টোটেল পইচা বচুল হৈ যাব। বিৰাট সুন্দৰ চিনেমা বনাইছে, এইখন চিনেমাই চাওক। এইখন চিনেমা চাই পিনে এনেই পইচা খৰচ কৰিব নালাগে দেই। গতিকে ৰাইজ, আমাৰ ভিডিঅ'টো চাই যদি ভাল পাইছে, লাইক এটা মাৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব। আজিলৈ মোৰ ৰচনাটো ইমানতে সামৰণি মাৰিছোঁ। আওৱা হৰি আওৱা ৰাম।